খন্তেক বাণিজ্যিক বিরতির পিছত পুনৰ উভতি আহিছো আপোনাৰ প্ৰিয় অনুষ্ঠান ছাৰ মাজলৈ। এই অনুষ্ঠানত প্ৰকৃতাৰ্থত আমি অনুধাবন কৰিবলৈ চেষ্টা চলাই আছো জীৱনৰ গতিপথৰ বিষয়ে, জীৱনৰ পৰিৱৰ্তনৰ বিষয়ে, জীৱনৰ কেতবোৰ মধুৰ মুহূৰ্তৰ বিষয়ে। নাৱৰীয়া অথবা মাছমৰীয়া আপোনাৰ বা মোৰ বাবে সাধুকথাৰ চৰিত্ৰ হ'ব পাৰে, কেতিয়াবা অচিনাকী চৰিত্ৰ হ'ব পাৰে, কিন্তু তেওঁলোকে নৈত গৈ আনি দিয়া মাছৰ জোলেৰেই আমি তৃপ্তিৰ এসাঁজ খাওঁ, হেঁপাহৰ এসাঁজ খাওঁ। তেওঁলোকৰ সংগ্ৰামনো কেনে, তেওঁলোকৰ জীয়াই থকাৰ সংগ্ৰাম কেনে, তাকেই আমি জানিবলৈ প্ৰয়াস কৰিছোঁ এই বিশেষ অনুষ্ঠানৰ মাজত। এইবাৰ চাওঁ আহক তেনে এগৰাকী মাছমৰীয়া অথবা নাৱৰীয়াৰ জীৱনৰ ওপৰত যুগুত কৰা আন এক বিশেষ প্ৰতিবেদন। মাছ ধৰি বৰগীতৰ বহুতেই জীৱন কটাইছে তেওঁ। আনৰ তৃপ্তিৰ বাবে, আনৰ হেঁপাহৰ এসাঁজৰ বাবে নিজৰ সমস্ত জীৱন উৎসৰ্গা কৰিছে এইজন ব্যক্তিয়ে। জালত মাছ লাগিলে তেওঁ সুখী হয়, জালত মাছ লাগিলে আনন্দিত হয় তেওঁলোকৰ পৰিয়াল। মাছ নাপালে হতাশাই জানি ধৰে তেওঁলোকৰ মন। কিয়নো দুটাকৈ সন্তান আৰু পত্নীৰ সৈতে বিপিন নামৰ এই মাছমৰীয়াজনে জীৱন কটাইছে অন্য ধৰণে। মৎস্য ব্যৱসায়ে এতিয়া জীৱন হৈ পৰিছে। নৈৰ বুকুত খুটি খুটি মাছৰ সন্ধান কৰি জীৱন আৰু জীৱিকাৰ উৎস বিচাৰি পাইছে এই ব্যক্তিজনে। নদীৰ দৰে প্ৰবাহিত হৈ থাকে তেওঁলোকৰ জীৱন। টুলুঙা নাওত উঠি তেওঁলোকে হাতে হাতে তুলি লৈ যাওঁ। টুলুং ভুটুং জীৱনৰ নাও। এটা ৰঙা মাছে আনক জিভাৰ সোৱাদ দিয়ে, কিন্তু এই মাছেই হৈ পৰে তেওঁলোকৰ এদিনৰ জীৱনৰ বিন্দু বিন্দু এক ভৰসা। জালোৱা হ'লেও আনৰ একুৰিয়ামত মাজে মাজে নাচে বন্দী মাছমৰীয়াৰ জীৱন। ৰংমনে কয়, হীৰামুৰি দিলেও বঠাপাত এৰা নাই মই। হয়, এনেদৰে টুলুং ভুটুংকৈ চলি থাকে মাছমৰীয়াৰ জীৱনৰ টুলুঙা নাও। বৰলুইতৰ বুকুত এনেদৰেই মেলি দিছে তেওঁৰ টুলুঙা নাও। টুলুঙা নাৱত পুৱাই ওলাই গৈ সন্ধান কৰিছে মাছৰ। মৎস্য ব্যৱসায় কৰি এনেদৰেই জীৱিকাৰ পথ লোৱা এইজন ব্যক্তিৰো আছে বহু হাঁহোতাস আৰু হাঁহমনীয়াহৰ কাহিনী। বিপদৰো সন্মুখীন হয় কেতিয়াবা, কাৰণ মাছমৰীয়াৰ জীৱনৰ হেনো কোনো ভৰসা নাথাকে। পুৱাই ওলাই যোৱা মাছমৰীয়াজন গধূলি উভতি আহে নে নাহে তাক লৈও শংকা দুশ্চিন্তা হয় মাছমৰীয়াৰ সন্তান অথবা পৰিয়ালৰ। দিনৰ পিছত দিন, মাহৰ পিছত মাহ, বছৰৰ পিছত বছৰ, এনেদৰেই জীৱন অতিবাহিত কৰি আহিছে বিপিনহঁতৰ দৰে মাছমৰীয়াই। বিপিন উভতি নহালৈ চিন্তিত হৈ থাকে তেওঁৰ পৰিয়াল, বিপিন উভতি নহালৈকে চিন্তিত হৈ থাকে পত্নী। শিৱসাগৰৰ দিচাংমুখৰ বিপিন দাস নামৰ এই মাছমৰীয়াজনে এনেদৰেই জীৱন অতিবাহিত কৰিছে, অতিক্ৰম কৰিছে কেইবাটাও বসন্ত। এতিয়া এই নৈখনৰ সৈতে আৱেগমধুৰ সম্পৰ্ক গঢ়ি উঠিছে বিপিনৰ। নদীৰ প্ৰৱাহমান গতিত তেওঁ বিলীন হৈছে, নদীৰ প্ৰৱাহিত গতিৰ দৰেই জীৱন অতিবাহিত কৰিছে বিপিনহঁতৰ দৰে লোকে। সঁচাকৈ অদ্ভুত আৰু আশ্চৰ্যকৰ মানুহৰ জীৱন পৰিক্ৰমা। মানুহৰ জীৱনৰ যাত্ৰাপথত প্ৰতিজন ব্যক্তিয়ে কোনোবাটো নহয় কোনোবাটো মুহূৰ্তত ভিন্ন চৰিত্ৰৰ ভিন্ন পৰিৱেশত ভিন্নজনক লগ পায় আৰু তাতেই গঢ়ি উঠে সহৃদয়তাৰ সম্পৰ্ক। মাছমৰীয়া অথবা নাৱৰীয়া তেওঁলোকো ব্যতিক্ৰম নহয়। তেওঁলোকৰ জীৱনত ভুমুকি মাৰি আমি চেষ্টা চলাইছোঁ তেওঁলোকৰ জীৱনে কি ৰূপ পাইছে, তেওঁলোকৰ জীৱন সংগ্ৰামৰ ছবিখননো কেনেকুৱা। এনে প্ৰচেষ্টা অব্যাহত থাকিব আৰু কেতবোৰ গভীৰ বিষয় লৈ আমি এই অনুষ্ঠানত পুনৰ উপস্থিত হ'ম অহা সপ্তাহত। আজিলৈ বিদায় লৈছোঁ, নমস্কাৰ। চাহ আগবঢ়ালে চুথল স্কিন লৈ